আহি আছে লাকি আলী। লাকি আলীৰ গীতত মন্ত্ৰমুগ্ধ হ'ব গুৱাহাটী। বিশ নৱেম্বৰত গুৱাহাটীত লাকি আলীৰ সংগীতানুষ্ঠান। উদয়াচল আৰু স্নেহবন্ধনৰ সহযোগত অনুষ্ঠিত হ'ব এই সংগীতানুষ্ঠান। বৰ্ষাপাৰা ষ্টেডিয়ামত উপভোগ কৰিব পাৰিব লাকি আলীৰ সংগীতানুষ্ঠান। দেৰি নকৰিব, শীঘ্ৰেই বুকিং কৰক আপোনাৰ টিকট। অনলাইন যোগে লাভ কৰিব টিকট মাত্ৰ 500 টকাৰ পৰাই লাভ কৰক টিকট। অধিক তথ্যৰ বাবে যোগাযোগ কৰক 6901263744 এই নম্বৰত। নিউজ ডেস্ক, টাইম 8।